যিসকল বন্ধু বান্ধৱীয়ে অসম পুলিচৰ অধীনত হ'ব লগা চাব ইনস্পেক্টৰ আৰু এ বি কনষ্টেবলৰ বাবে অনুশীলন চলাই আছে তেওঁলোকৰ বাবে এই ভিডিঅ'টো অত্যন্ত গুৰুত্বপূৰ্ণ কিয়নো আগন্তুক পৰীক্ষাৰ দৃষ্টিকোণৰ পৰা প্ৰয়োজন হোৱা এই বৰ্ষত আহিব লগা বহুকেইটা গুৰুত্বপূৰ্ণ কাৰেণ্ট এফেয়াৰ্চ এম চিকিও এই ভিডিঅ'ৰ মাধ্যমেৰে উপস্থাপন কৰা হৈছে সেয়েহে অনুৰোধ কৰিছোঁ ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে চাই যাব যদি ভাল লাগে লাইক কৰিব আৰু বন্ধু বান্ধৱীসকলৰ মাজত শ্বেয়াৰ কৰিব যাতে সকলোৱে ইয়াৰ পৰা উপকৃত হ'ব পাৰে প্ৰিয় বন্ধু বান্ধৱীসকল আহক আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ আমাৰ নতুন ভিডিঅ'ৰ নটিফিকেশ্যন সময়মতে পাবৰ বাবে চেনেলটো অতি শীঘ্ৰেই ছাবস্ক্ৰাইব কৰি কাষৰ ন'টিফিকেশ্যন বিলটো প্ৰেছ কৰি অল কৰি ৰাখিবৰ বাবে সকলোকে অনুৰোধ জনাইছোঁ নমস্কাৰ সকলোকে আজিৰ ভিডিঅ'টোলৈ মই বিশ্বজিৎ বৰাইক স্বাগতম জনাইছোঁ যদিও এই কুৱেশ্যনসমূহ আছাম পুলিচৰ অধীনত হ'ব লগা এক্সামসমূহৰ দৃষ্টিকোণৰ প্ৰতি লক্ষ্য ৰাখি আপোনালোকৰ বাবে উপস্থাপন কৰা হৈছে তথাপিতো অনাগত দিনত হ'ব লগা সকলোবোৰ কম্পিটিটিভ এক্সামত এই কুৱেশ্যনসমূহ অহাৰ সম্ভাৱনা আছে সেয়েহে অনুৰোধ কৰিছোঁ সকলোৱে ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে চাই যাব আজিৰ প্ৰথম কুৱেশ্যনটো হ'ল কৰোণা মহামাৰীৰ বাবে বিদেশত আৱদ্ধ ভাৰতীয় লোকসকলক নিজ দেশলৈ অনাৰ বাবে কেন্দ্ৰীয় চৰকাৰে কোনখন মিছন আৰম্ভ কৰিছিল মন কৰিব কিছুদিন পূৰ্বে বিভিন্ন ৰাজ্যত আৱদ্ধ লোকসকলক নিজ দেশলৈ অনাৰ বাবে কেন্দ্ৰীয় চৰকাৰে এখন মিছন আৰম্ভ কৰিছিল এই মিছনখনৰ নাম হৈছে বন্দে ভাৰত মিছন দুই নম্বৰ কুৱেশ্যনটো হৈছে কৰোণা মহামাৰীৰ বাবে দেশত পোনপ্ৰথমবাৰৰ বাবে কিমান দিনৰ বাবে লকডাউন লগোৱা হৈছিল চাওক লকডাউনসমূহ পৰ্যায়ক্ৰমে লগোৱা হৈছিল তাৰিখৰ পৰা কিমান কিমান তাৰিখৰ পৰা কিমান তাৰিখলৈ ইয়াৰ ওপৰতো কুৱেশ্যন আহিব পাৰে গতিকে মন কৰিব যে একৈছ দিনৰ বাবে লগোৱা হৈছিলে প্ৰথম লকডাউন আৰু এই লকডাউনটো আছিলে পঁচিছ মাৰ্চৰ পৰা চৈধ্য এপ্ৰিললৈ আৰু লকডাউন টু কেতিয়া লগোৱা হৈছিলে মন কৰিব পোন্ধৰ এপ্ৰিলৰ পৰা তিনি মে'লৈকে আৰু লকডাউন তিনি লগোৱা হৈছিলে থ্ৰী পইণ্ট জিৰ' লগোৱা হৈছিলে আঠ মে'ৰ পৰা সোতৰ মে'লৈ তেনেধৰণে লকডাউন ফ'ৰ পইণ্ট জিৰ' লগোৱা হৈছিলে ওঠৰ মে'ৰ পৰা একত্ৰিছ মে'লৈ আৰু লকডাউন ফাইভ পইণ্ট জিৰ' বা যিটো আনলক ওৱান বুলি কোৱা হৈছে এইটো আৰম্ভ হৈছিলে এক জুনৰ পৰা মন কৰিব এইসমূহ আহিব পাৰে ইয়াৰ ওপৰতো কুৱেশ্যন হ'ব পাৰে সেইবাবে আমি আপোনালোকৰ সুবিধাৰ বাবে জনাইছোঁ দুই নম্বৰ কুৱেশ্যনটো হৈছে অলপতে পশ্চিমবংগ আৰু উৰিষ্যাৰ উপকূল অঞ্চলত ভয়ংকৰভাৱে ক্ষতিগ্ৰস্ত কৰা ঘূৰ্ণী বতাহজাকৰ নাম কি খুবেই গুৰুত্বপূৰ্ণ কুৱেশ্যন সকলোৱে নিশ্চয় জানে আমফান নেক্সট কুৱেশ্যনটো হৈছে কৰোণা মহা মহামাৰীৰ বাবে নিজ ৰাজ্যলৈ ঘূৰি অহা শ্ৰমিকসকলৰ সংস্থাপনৰ বাবে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে কোনখন যোজনা আৰম্ভ কৰিছে ইয়াৰ উত্তৰতো হ'ব গৰীব কল্যাণ ৰোজগাৰ অভিযান আৰু ইয়াৰ অধীনত এশ পঁচিছ দিনৰ বাবে কাম প্ৰদান কৰা হ'ব মন কৰিব এই যোজনাখনৰ নাম হৈছে গৰীব কল্যাণ ৰোজগাৰ অভিযান নেক্সট কুৱেশ্যন গৰীব কল্যাণ ৰোজগাৰ অভিযান কোন ঠাইত আৰম্ভ হৈছে ইয়াৰ ওপৰতো কুৱেশ্যন আহিব পাৰে যে কোন ঠাইত আৰম্ভ হৈছে এই যোজনাখন মনত ৰাখিব বিহাৰত আৰম্ভ হৈছে ইয়াৰ জিলা আৰু গাঁৱৰ নাম আমি উল্লেখ কৰিছোঁ পৰৱৰ্তী গুৰুত্বপূৰ্ণ কুৱেশ্যন আণ্ডাৰ ছেভেণ্টিন মহিলা বিশ্বকাপ টু থাউজেণ্ড টুৱেণ্টিনত ক'ত অনুষ্ঠিত হ'ব টু থাউজেণ্ড টুৱেণ্টি ওৱানত ক'ত অনুষ্ঠিত হ'ব মন কৰিব আণ্ডাৰ ছেভেণ্টিন মহিলা বিশ্বকাপ অনুষ্ঠিত হ'ব ভাৰতত আমেৰিকাৰ ৰাষ্ট্ৰপতি ডনাল্ড ট্ৰাম্পক কি সন্মানৰ বাবে প্ৰস্তাৱ কৰা হৈছে খুবেই গুৰুত্বপূৰ্ণ কুৱেশ্যন নবেল শান্তি পুৰস্কাৰৰ বাবে পৰৱৰ্তী গুৰুত্বপূৰ্ণ কুৱেশ্যন অৰুণোদয় আঁচনিখন কেতিয়াৰ পৰা কাৰ্যকৰী হ'ব ইয়াৰ উত্তৰটো হ'ব দুই অক্টোবৰৰ পৰা অৰুণোদয় আঁচনিখন অসমত আৰম্ভ হ'ব দুই অক্টোবৰৰ পৰা এইখিনিতে আমাৰ চেনেলৰ তৰফৰ পৰা সকলোলৈকে এটি অনুৰোধ জনাব বিচাৰিছোঁ যদিহে আপোনালোকে অসম পুলিচৰ বাবে প্ৰয়োজনীয় সকলোবোৰ কুৱেশ্যনৰ সকলোবোৰ ছাবজেক্ট কভাৰ হোৱাকৈ মেথেমেটিক্স ৰিজনিং জি কে কাৰেণ্ট এফেয়াৰ্ছ সকলোখিনি যদি কুৱেশ্যনৰ কমন কুৱেশ্যনসমূহ বিচাৰে তেনেহ'লে ভিডিঅ'টো সকলোৰে মাজত শ্বেয়াৰ কৰিব যিমান পাৰে বন্ধু বান্ধৱীসকলৰ মাজত শ্বেয়াৰ কৰিব যদি আপোনালোকে সহায় সহযোগিতা কৰে পৰৱৰ্তী সময়ত সকলোখিনি ছাবজেক্টৰ কুৱেশ্যন আমি ভিডিঅ'ৰ মাধ্যমেৰে আপোনালোকৰ বাবে আগবঢ়াম যদি ভিডিঅ'টো চাই ভাল লাগে লাইক কৰিব বন্ধু বান্ধৱীসকলৰ মাজত শ্বেয়াৰ কৰিব আৰু যদিহে প্ৰথমবাৰৰ বাবে ভিজিট কৰিছে ছাবস্ক্ৰাইব নকৰিব কৰাকৈ নাথাকিব কাৰণ আমি ভিডিঅ'ৰ মাধ্যমেৰে শিক্ষামূলক বা বাতৰি জব আপডেট শিক্ষাসমূল আদিবোৰ আপোনালোকৰ বাবে আনি থাকোঁ সেই চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বৰ বাবে সকলোকে অনুৰোধ জনাইছোঁ শেষলৈকে চোৱাৰ বাবে আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিছোঁ জয় অসম